মোৰ লাইফৰ ফাৰ্ষ্ট স্ন'ফল এক্সপিৰিয়েঞ্চ হয় মই টাৱাং অৰুণাচল প্ৰদেশত আছোঁহি মই সৰুৰে পৰা এনেকৈ ফুৰি থকা ইমান ছোৱালী নহয় আৰু মই ট্ৰেভেল কৰিবও তেনেকৈ পোৱা নাই বা কৰাও নাই আগতে সৰু থাকোঁতে স্কুলৰ পৰা ঘৰৰ পৰা স্কুল আকৌ যেতিয়া বিয়া হ'লোঁ ঘৰৰ পৰা অফিচৰ পৰা ঘৰ এইখিনিৰ মাজতে মোৰ জীৱনটো একদম মানে বন্ধ আৰু মই ইমান তেনেকৈ ফুৰিও থকা নাই কিন্তু এই যে বিয়াৰ পিছত হাজবেণ্ড এণ্ড তেওঁৰ ফ্ৰেণ্ডছৰ লগত যে এই ট্ৰিপটোক আহিলোঁ সঁচাকৈ কৈছোঁ এইটো জান্নাত হয় মানে নিজে এনেকৈ লাইভ স্ন'ফল আপুনি এক্সপিৰিয়েঞ্চ কৰিছে লগত নাচিছে খেলিছে এণ্ড when you touch the snow it feels really surreal আৰু সঁচাকৈ কৈছোঁ মানুহে সেইকাৰণে ট্ৰেভেল কৰিব লাগে ভাল লাগে নিজৰ মাইণ্ডটো ফ্ৰেছ হয় মনটো ফ্ৰেছ হয় আৰু বহুতখিনি বস্তু আপুনি নতুনকৈ এক্সপিৰিয়েঞ্চ কৰিব পাৰে তেওঁৰ ৱেডাৰ এক্সপিৰিয়েঞ্চ আৰু তাত খানা যি খাইছোঁ এণ্ড আৰু যদি কোনোবা যাবলৈ প্লেন কৰি আছে ক'ত থাকিব পাৰে কেনেকৈ থাকিব পাৰে কেনেকৈ কি কৰিব পাৰে যদি কাৰোবাৰ জানিব আছে ডাইৰেক্ট DM কৰিব আজিলৈ বাই বাই